গাইজ গুৱাহাটীতো যে এনেকুৱা এটা ৱাটাৰফল আছে আপোনালোকে জানেনে? আৰু এইটো হৈছে গৰ্ভং। আচলতে গম নাপাওঁ এইটো এনেকুৱা এটা ৱাটাৰফল আছে বুলি, আৰু বন্ধু ৰাহুল নেওগে ক'লে যে এটা ৱাটাৰফল আছে, যাওঁ বলক। আপোনালোকক প্ৰথম পৰা লোকেশ্যনটো দেখাই দিছো। এইটো হৈছে লখৰা চাৰিআলি, আৰু লখৰা চাৰিআলিৰ পৰা আপোনালোকে বজাৰৰ ৰাস্তাত আহি পিনি পাহাৰৰ এনেকে ওপৰলৈ উঠি আহিব লাগিব, আৰু ইয়াতে এণ্ট্ৰি কৰিব লাগিব। এণ্ট্ৰি কৰা ইয়াত টাইমটো আছে 2টা লাগে। 2টা বজাৰ পাছত যদি আপোনালোক আহে ইয়াতে এণ্ট্ৰি নিদিয়ে, কাৰণ ইয়াতে হাতী ওলাই বহুত। আৰু আহি পালোহি আমি সৰু এখন গাঁও। লখৰাৰ পৰা মাত্ৰ 22 কিলোমিটাৰ, কিন্তু ইয়াতে আহি পিনি এনেকুৱা লাগিব যেন গুৱাহাটীৰ ক'ৰবাত বাহিৰত আহি গ'ল। আৰু এতিয়া আমি ফাইনেলি আহি পিনি ৱাটাৰফলটো পাই গ'লোহি। দেখিছে কিমান এটা সুন্দৰ পৰিৱেশ, ইয়াতে বহুত মানুহ আছে। পানীৰ স্পীড দেখিছে, পুৰা পানীৰ স্পীড আছে, আৰু ইয়াতে যদি বৰষুণ দি দিয়ে পানীৰ স্পীডটো বহুত বাঢ়ি যায়। আৰু আজি যিহেতু আমি আহোঁতে অলপ বৰষুণ দিছিলে, আৰু ইয়াৰ পৰা অলপ আগত আৰু এটা ৱাটাৰফল আছে, ইয়াতকে অলপ ডাঙৰ, কিন্তু আমি বৰষুণ দিয়াৰ কাৰণে নগ'লো। ৰাস্তাটো বৰ এটা ভাল নহয়, যিহেতু ওপৰৰ পৰা মাটি চাটি খহি থাকে। আপোনালোক যদি আহে বতৰ ভাল হ'লে অলপ আগলৈও যাব পাৰিব, আৰু এটা ভাল লোকেশ্যন পাই যাব।